নমস্কাৰ ভিডিঅটি যোগেদি আপোনালোক সকলোকে পুনৰবাৰ শুভেচ্ছা জনাইছোঁ আৰু জনাই যি অসম চৰকাৰৰ বুলডোজাৰ চলি আছে ভিডিঅটোৰ যোগেদি আপোনালোকক তাৰ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ। জোনাই লক্ষী নেপালী তিনিআলিত আজি চৰকাৰী বুলডোজাৰ চলি আছে আৰু জোনাই ৰেলৱে ষ্টেচনৰ পৰা পাচিঘাটলৈ যি ৰেলৱে এক্সটেনশ্যন হ'ব ৰেলৱে লাইনৰ যি এক্সটেনশ্যন হ'ব সেই এক্সটেনশ্যনৰ বাবে ৰেলৱে কনষ্ট্ৰাকশ্যনৰ কাম আৰম্ভ হ'বলৈ গৈ আছে আৰু জোনাই লক্ষী নেপালী তিনিআলিত 515 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কিনাৰত আৰম্ভ কৰিছে আৰম্ভ কৰিছে আৰু জোনাইত কমেও ৰেলৱে মাটিত সুদীৰ্ঘকাল বসবাস কৰি থকা বহু পৰিয়াল আছে। সেই পৰিয়ালসমূহকো বুলডোজাৰ চলাব নেকি এভেকশ্যন কৰিব নেকি এক সন্দেহ আছে। কিন্তু অনাগত সময়ত আমি গম পাম ক'ত কেনেকৈ বুলডোজাৰ চলাই কিমান এভেকশ্যন কৰে। কিন্তু বৰ্তমান এতিয়া ৰাষ্ট্ৰীয় ঘাইপথৰ কিনাৰত কিছুমান হোটেল আৰু তাৰ চাইডত বহু স্থায়ী বিল্ডিং আছে। অৱশ্যে সেই নতুন যিবিলাক বিল্ডিং আছে সেইবিলাক নতুনকৈ মাটি অধিগ্ৰহণ কৰিছে আৰু ৰেলৱে কৰ্তৃপক্ষৰ ফালৰ পৰা ইতিমধ্যে তাৰ উচিত মূল্য প্ৰদান কৰিছে বুলি জানিব পাৰিছোঁ। কিন্তু যিয়ে কি নহওক আমাৰ ৰেলৱে মাটিত যিসকল দীৰ্ঘকাল আছে ইতিমধ্যে অসম চৰকাৰৰ ফালৰ পৰা তেখেতলোকে প্ৰদান কৰা হৈছে আৰু কেইবাটাও ধৰি পেলাই বসবাস কৰি থকা সেই খিলঞ্জীয়া আমাৰ এছ চি এছ টি অ' বি চি জনগোষ্ঠীৰ যিসকল মানুহ আছে তেখেতলোকৰ যাতে এভেকশ্যনটো নহয় আৰু তেখেতলোক ধৰি লওক এতিয়া প্ৰথম পৰ্যায়ত যাতে নহয় এই অহা দিনবিলাকতহে গম পোৱা যাব। এতিয়া প্ৰথম পৰ্যায়ত যি বুলডোজাৰ চলিছে এই বুলডোজাৰ এতিয়া এই সকলোকে সামৰি লয় নে এই প্ৰয়োজনীয় যিবিলাক আমাৰ ধৰি লওক লাইনৰ কিনাৰে কিনাৰে যিবিলাক দোকান পোহাৰ হোটেল আছে সেইবিলাকে এভেকশ্যন কৰিব নে অন্যান্য ৰেলৱে মাটিত সমগ্ৰ যিমানখিনি মানুহ আছে বসবাস কৰি আছে সকলোকে কৰিব এইটো এক